ডিব্ৰুগড় জিলাৰ বিভিন্ন স্থানত একাংশ বালি মহলদারে বন আৰু পৰিবেশৰ সকলো আইন কানুন ভৰিৰে মুহাৰি ব্যাপক হাৰত বালি খনন কৰাৰ অভিযুক্ত দীৰ্ঘদিনীয়া আজি আমি আপোনালোকক দেখুৱাম দুলিয়াজান বুড়াডিং নৈত বালি মাফিয়াই কিদৰে নিয়ম বহিৰ্ভূতভাৱে বালি খনন কৰিছে কেন্দ্ৰীয় মন্ত্ৰী তথা ডিব্ৰুগড়ৰ সাংসদ ৰামেশ্বৰ তেলীৰ দুলিয়াজানৰ ঘৰৰ পৰা মাত্ৰ কেইফালেংমান দূৰত্বতে থকা তিনিটাকৈ বালিৰ মহলত কিদৰে অনৈতিকভাৱে বালি উত্তোলন কৰা হৈছে তাৰ তথ্য ফাদিল হ'ব আমাৰ এই ৰিপৰ্টত ডিব্ৰুগড়ত এয়া কি চলিছে বনমন্ত্ৰী মহোদয় দুলিয়াজানত বুঢ়ীদিহিঙৰ এই বালি খনন আপোনাৰ বিভাগে দেখিছেনে ইয়াত কেনেদৰে পৰিৱেশ প্ৰাধিকৰণ আইন ধ্বংস কৰা হৈছে জানেনে বন বিভাগে ডিগবৈ বন সংমণ্ডলৰ অধীনত থকা বুঢ়ীদিহিং নৈ বুকুত এনেদৰে বন আৰু পৰিৱেশৰ সকলো নীতি ভৰিৰে মোহাৰি বালি খনন হৈ আছে বিভাগীয় কোনো চৰ্ত নামানি নিশা নিশা কৰা হৈছে বালি খনন উজনি অসমৰ বিভিন্ন স্থানৰ লগতে চুবুৰীয়াৰ ৰাজ্যলৈ বুঢ়ীদিহিঙৰ বালি ছাপ্লাই দিয়াৰ অভিযোগ আনিছে বিভিন্ন দল সংগঠনে উল্লেখ্য যে ডিগবৈ বন সংমণ্ডলৰ অধীনত 15A, 15B আৰু 15C তিনিটা বালিৰ মহল আছে বালি মহলকেইটাৰ মালিক ক্ৰমে খৰ্গেশ্বৰ দৈমাৰী ত্ৰিনয়ন চেতিয়া আৰু অনুপম শইকীয়া অভিযোগ মতে খৰ্গেশ্বৰ দৈমাৰী ত্ৰিনয়ন চেতিয়া আৰু অনুপম শইকীয়াই কৰ ফাঁকিৰে প্ৰয়োজনতকৈ অধিক বালি উত্তোলন কৰি ৰম ৰমীয়া ব্যৱসায় অব্যাহত ৰাখিছে ইমানবোৰ অনিয়ম দেখিও নীৰৱ হৈ আছে ডিগবৈ বন সংমণ্ডলৰ বিষয়া টি চি ৰঞ্জিত ৰাম নীৰৱ ডিব্ৰুগড়ৰ ডি এফ অ' পি ভি সন্দীপ বালি মাফিয়াই মেনেজ কৰিছে নেকি টি চি ৰঞ্জিত ৰাম আৰু ডি এফ অ' পি ভি সন্দীপক বুঢ়ীদিহিঙত এনেদৰে বৃহৎ বালি খনন হৈ থকাৰ বাবে নৈপৰীয়া ৰাইজক চিন্তিত কৰি তুলিছে কিন্তু ৰাইজৰ এই চিন্তাক মুঠেও গুৰুত্ব দিয়া নাই বন বিভাগে আচলতে নিয়ম বহিৰ্ভূতভাৱে ডিব্ৰুগড় জিলাৰ বিভিন্ন অঞ্চলত যি বালি খনন কাৰ্যসূচী চলি আছে বালি এই কথা কিন্তু অত্যন্ত দুৰ্ভাগ্যজনক আৰু মেচিন লগাই যিহেতু বিভিন্ন ঠাইত আমি দেখিবলৈ পোৱা গৈছে যে বালি খনন চলি আছে তাৰ ফলস্বৰূপে কিন্তু অনাগত দিনত আমাৰ এই অঞ্চলৰ ৰাইজে কিন্তু গৰাখহনীয়াৰ সন্মুখীন হ'ব লগা হ'ব আৰু তাৰ কাৰণে সম্পূৰ্ণ জগৰীয়া হ'ব আমাৰ এই বালি খনন বা আমাৰ যি অসম চৰকাৰৰ যি পৰিৱেশ প্ৰাধিকৰণ নিয়ন্ত্ৰণ বৰ্ডৰ যি নিয়ম আছে নিয়মসমূহ যিসমূহে আচলতে দায়িত্বত থাকে বিশেষকৈ আমাৰ ডিব্ৰুগড় যিজন ডি এফ অ' পি ভি সন্দীপ আৰু ডিগবৈ ৰেঞ্জৰ যিজন ডি এফ অ' ৰঞ্জিত ৰাম ডাঙৰীয়া আছে তেওঁলোকে কিন্তু যি ধৰণে দৃষ্টি গোচৰ কৰিব লাগিছিল তাত কিন্তু আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ পৰা ক'ব বিচাৰোঁ যে তেওঁলোকে তেনেকুৱা ধৰণৰ কোনো ধৰণৰ দৃষ্টিকোণ বা তেওঁলোকে নিজৰ দায়িত্ব যিধৰণে পালন কৰিব লাগিছিল তেনেকুৱা ধৰণে পালন কৰিব লগা পালন কৰা আমি দেখা নাই গতিকে আমি স্পষ্টভাৱে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ পৰা এটা কথা আমি ক'ব বিচাৰোঁ যে অনাগত দিনত যদি তেওঁলোকে নিজৰ দায়িত্ব পালন নকৰি বা নিজৰ দায়িত্ব স্বীকাৰ নকৰি এনেধৰণে তেওঁলোকে দুৰ্নীতিৰ লগত জড়িত বা অবৈধভাৱে নিয়ম বহিৰ্ভূতভাৱে যিসমূহে বালি খনন কাৰ্য চলাই আছে তেওঁলোকৰ লগত যদি তেওঁলোক থাকে তেতিয়াহ'লে কিন্তু আমি ৰাইজৰ লগত ৰাইজৰ বাবে অনাগত দিনত যি আমাৰ অঞ্চলটোৰ ৰাইজে যি গৰাখহনীয়াৰ কোবাল সোঁতত উঠি যাবলৈ যি এটা পৰিৱেশ সৃষ্টি হৈছে তাৰ কাৰণে কিন্তু অনাগত দিনত আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে আন্দোলনৰ দৰে কাৰ্যসূচী ল'বলৈ বাধ্য হ'ম কৰ ফাঁকিৰে বালি খনন কৰা তিনি মহলদাৰৰ বিৰুদ্ধে বিহিত ব্যৱস্থা ল'বনে ৰাইজে বনমন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী নহয় সহায় বিচাৰিছে স্বয়ং মুখ্যমন্ত্ৰীৰ ৰাইজৰ দাবী বন বিভাগ আৰু বালি মহলদাৰৰ গোপন বুজাবুজিৰ তদন্ত কৰাটো টেঙেখাটৰ পৰা ৰাজু সোণোৱালৰ ৰিপৰ্ট এন বি নিউজ এন বি নিউজ সহজ সৰল ভাষাত নৱভাৰতৰ কথা